ইয়া হইছে মুংটি ইন্টারন্যাশনাল পাবলিক স্কুল ডেকোরেশন করছে সুন্দর গোৱালপাৰা জিলা ইউটিউব ইউনিয়নৰ যি উদ্দেশ্য সেইখিনি মই গাই দিছোঁ আপোনালোকক। তৃতীয় নম্বৰত আছে আমাৰ চিনাকি পৰ্ব, সকলোৱে নিজৰ নিজৰ চিনাকি পৰ্বসমূহ দি দিব। তাৰপিছত চাৰি নম্বৰত আছে আগতে জানিলে আজি নাহিলম হে নারে। তার মানে ঘটনা হল কি, ছয় নম্বর মিট আপ চলি আছে, সামার মিট আপ যথেষ্ট আমার মাজত। আৰু জ্যোতি দাখন মই চবকে দুই অসাৰ সকলোকে অনুৰোধ জনাইছোঁ। নমস্কাৰ, মোৰ নাম জ্যোতি নগা, আমি এটা গাঁৱত থকা সৰু গাঁৱত, মোৰ গাঁৱৰ নাম হ'ল টিলাপাৰা আৰু ডিষ্ট্ৰিক্ট হ'ল গোৱালপাৰা ডিষ্ট্ৰিক্ট। আজি মই যিহেতু এক্টিং কৰে, এক্টিঙতো গোটেই গুণে থাকিব লাগে না, আৰু থাকিব যিহেতু ভাল, মই চাইছোঁ জ্যোতি ভাল এডিটিঙো ভাল কৰে, গতিকে ধৰি লওক উৎসব চিনি পাৰা দেউতাৰে তুমি যোগ যি গৰু কামি যাবা আহি পাৰা শিকাবা পইচা লাই পইচা নামা ৰাখো যোগ কষ্ট খাৰে তোমাৰ বুজোঁ দিন হৈ যায় খাৰে তোমাৰ বুজোঁ তেবে আধাৰৰ লিখকে যদি তোমাক কপাল টিকা পাবে জানো কি কম। আজি আমাৰ 6 নং ইউটিউবাৰ গোৱালপাৰা পৰিচিত।
ভিডিও যদি ভাল লাগে লাইক শেয়ার কমেন্ট।